এটা সঞ্চলকৰ আত্মহত্যাৰ খবৰ গোৱালপাৰাৰ জুনকাইপাৰাত এই সঞ্চল্য ব্ল্যাকমেইলৰ অভিযোগ কৰি আত্মহত্যা কৰে এজন লোকে হত্যাৰ পূৰ্বে আত্মহত্যাৰ পূৰ্বে ভিডিঅ' ৰেকৰ্ডিং আজিজুল হক নামৰ লোকজনৰ নলংগা গাঁও পঞ্চায়তৰ প্ৰাক্তন সভানেত্ৰীৰ বিৰুদ্ধে ব্ল্যাকমেইলৰ অভিযোগ উত্থাপন কৰা হৈছে প্ৰাক্তন সভানেত্ৰী দেলৱাৰা বেগমৰ বিৰুদ্ধে অভিযোগ অশ্লীল ভিডিঅ' ৰেকৰ্ডিং কৰি দেলৱাৰা বেগমে কৰিছিল ব্ল্যাকমেইলিং বৰ্তমান কাউন্সিলৰৰ স্বামী গোলাম মুল্লাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে ইতিমধ্যে দেলৱাৰা আৰু গোলাম মুল্লাই সৰকাইছিল বৃহৎ পৰিমাণৰ ধন অকল ধন দাবীয়ে নহয় আজিজুলৰ পত্নীক হত্যাৰ বাবেও দিছিল উচতনি এনে এক পৰিস্থিতিত মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছিল আজিজুলে ব্ল্যাকমেইলিঙৰ অভিযোগ উত্থাপন কৰি আত্মহত্যাৰ পথ বাছি ললে আজিজুল হকে ভিডিঅ'টোত দোষীক শাস্তি দিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে বগুৱান আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ইতিমধ্যে পৰিয়ালৰ লোকে অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় ব্যক্তি মোৰ দুটা আশাৰ কথা আছে ছাৰ মোক কোনোবাই ব্লেকমেইল কৰি আছে ইয়াৰ নাম হ'ল দেলৱাৰা বেগম নলংগা পঞ্চায়ত তেওঁ মোৰ পৰা মোক ব্লেকমেইল কৰি মোৰ উলংগ ভিডিঅ' বনাইছে তাৰ লগত বনাই পেলাই মোৰ পৰা 25 লাখ টকামান ল'লে ইয়াৰ লগত মাওলা আছে গোলাম মাওলা কাউঞ্চিলাৰ ছাৰ মই মাটি বিক্ৰী কৰিছোঁ চব বিক্ৰী কৰিছোঁ চব দিছোঁ তথাপি মহি নামানে তাৰ মোৰ মিছেছৰ সৰু এটা পোষ্ট আছে এনআৰএলএম পোষ্টত কাম কৰে সেই পোষ্টটো লাগে তাক আৰু মোৰ মিছেছক মাৰিব দিছে মই দুইবাৰ ট্ৰাই কৰিছোঁ মোৰ মিছেছক মাৰাৰ কাৰণে মই পাৰা নাই যাক মই ভাল পাওঁ তাক মই কেনেকৈ মাৰিম ছাৰ মোক ইয়াতে লুটি হেক কৰি দিলে মই মাটি বিক্ৰী কৰি দিছোঁ স্যার আপনি ইয়ার নিজ বিচার করব মই আজি মরি যাম স্যার মোক মারিব মই মরি যাম স্যার কিমান পয়সা মোর সর ভাইটেক মই মাটি বাড়ি বিক্রি করে পয়সা দিছো ঘরত মই মাটি তিনি বিঘামান মাটি বিক্রি করে সর ভাইটি মোর লগত মাঝে মাঝে টাকা খুঁজে দাদা মোক পয়সা দিয়া দাদা মোক পয়সা দিয়া কিন্তু কিহৰ কাৰণে পইচা লাগে এইখিনি নকয় কিন্তু আজিহে গম পালোঁ কিহৰ কাৰণে পইচা লাগে বুলি সেই পইচাখিনি চব এই দুটা মানুহে লুটপুট কৰি খাই আছে আৰু প্ৰেচাৰ গাৰ্ড কৰি কিনে আৰু মোৰ ভাইটিটোক আজি মাৰিয়ে পেলালে